চুবুৰীয়া পশ্চিমবংগৰ চৌব্বিছ পৰগনা জিলাৰ অখ্যাত সন্দেশখালী এতিয়া শিৰোনাম দখল কৰিছে। সন্দেশখালী আজিৰ তাৰিখত উত্তপ্ত, যিকোনো মুহূৰ্তত ভয়ংকৰ সংঘৰ্ষৰ সূত্ৰপাত হ'ব পাৰে। কিন্তু সন্দেশখালীত হৈছিল কি বা এতিয়া কি হৈ আছে? বামপন্থীৰ কাৰণে নন্দীগ্ৰামে যিধৰণে বিপদ মাতি আনিছিল, সন্দেশখালীয়ে মমতা বেনাৰ্জীৰ তৃণমূল কংগ্ৰেছৰ কাৰণে অনুৰূপ বিপদ মাতি আনিব নেকি? এনেবোৰ ৰাজনৈতিক প্ৰশ্ন এতিয়া প্ৰাসংগিক হৈ পৰিছে। সন্দেশখালীৰ স্থানীয় মহিলাসকলে প্ৰতিবাদ কৰিছে। তেওঁলোকে অভিযোগ দিছে স্থানীয় শ্বাহজাহান নামৰ TMCৰ পলাতক নেতাজনে সন্দেশখালীৰ স্থানীয় মহিলাক ধৰ্ষণ কৰিছিল। বিষয়টো আজিৰ নহয়, জানুৱাৰী পাঁচ তাৰিখৰ পৰা এই সংঘৰ্ষৰ উকমুকনি আৰম্ভ হৈছিল। জানুৱাৰী পাঁচ তাৰিখে সন্দেশখালীত প্ৰৱেশ কৰিছিল ইডিৰ এটা দল আৰু তেওঁলোকক সহযোগ কৰিছিল অৰ্ধসামৰিক বাহিনীৰ জোৱানে। আৰু সেই দলটো সন্দেশখালীলৈ গৈছিলে শ্বাহজাহান নামৰ সেই ব্যক্তিজনৰ ঘৰত অভিযান চলাবলৈ, কাৰণ শ্বাহজাহান নামৰ ব্যক্তিজন, যিজন TMCৰ নেতা, জড়িত হৈ থকাৰ অভিযোগ উত্থাপন হৈছিল ৰেচন কেলেংকাৰীত। কিন্তু ইডিৰ দলটোক আক্ৰমণ কৰিলে সন্দেশখালীৰ স্থানীয় TMCৰ কৰ্মীয়ে, আৰু ইডিৰ দলটোৱে অভিযান নচলোৱাকৈ ঘূৰি আহিবলগীয়া হ'ল। তাৰপিছতেই এটাৰ পিছত আনটো ঘটনা। তাৰপিছত ফেব্ৰুৱাৰী আঠ তাৰিখে সন্দেশখালীৰ মহিলাসকল ওলাই আহিল প্ৰতিবাদ সাব্যস্ত কৰিবলৈ। পথলৈ ওলাই আহিল, তেওঁলোকে দাবী উত্থাপন কৰিলে শ্বাহজাহানৰ যি দুজন সহযোগী, সেই দুজন সহযোগী গ্ৰেপ্তাৰ কৰিব লাগে, কাৰণ যোৱা বহু বছৰ ধৰি শ্বাহজাহানৰ নেতৃত্বত তেওঁৰ সহযোগীসকলে স্থানীয় মহিলাসকলক শোষণ কৰি আছিল, স্থানীয় মহিলাসকলক নিষ্পেষণ কৰি আছিল, স্থানীয় মহিলাসকলক ওপৰত যৌন আতিশাৰ্য চলাইছিল। স্থানীয় মহিলাসকলে শ্বাহজাহানৰ সহযোগী এজনৰ যি মুৰ্গীৰ ফাৰ্ম আছিলে সেই ফাৰ্মখনো জ্বলাই দিলে। তাৰপিছত বিষয়টোৱে শিৰোনাম দখল কৰিলে আৰু স্থানীয় মহিলাসকলে গুৰুতৰ অভিযোগ উত্থাপন কৰিলে শ্বাহজাহান আৰু তেওঁৰ সহযোগীসকলে যৌন নিৰ্যাতন চলাইছিল স্থানীয় মহিলাসকলৰ ওপৰত। আৰু তাৰে দুগৰাকী মহিলাই ক'লে যৌন নিৰ্যাতনেই নহয়, ধৰ্ষণৰ তেওঁলোক বলি হৈছিলে। এতিয়ালৈকে কিন্তু শ্বাহজাহান পলাতক, যি শ্বাহজাহান ইডিৰ অভিযানৰ পূৰ্বেই পলায়ন কৰিছিল সেই স্থানৰ পৰা, সেই শ্বাহজাহানক কিন্তু পশ্চিমবংগ আৰক্ষীয়ে এতিয়াও গ্ৰেপ্তাৰ কৰিব পৰা নাই। পশ্চিমবংগ আৰক্ষীক জাননী প্ৰেৰণ কৰিছে ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগে। পশ্চিমবংগৰ আৰক্ষীক জাননী প্ৰেৰণ কৰিছে ৰাষ্ট্ৰীয় মহিলা আয়োগে। পশ্চিমবংগৰ যিগৰাকী ৰাজ্যপাল চি বি আনন্দ বোস, তেওঁ মুকলিকৈ কৈছে তেওঁৰ দুৱাৰ সন্দেশখালীৰ মহিলাসকলৰ কাৰণে সদায় খোলা থাকিব আৰু ৰাজ্যপালৰ এই আহ্বানক সঁহাৰি জনাইছে TMCৰ এই দুজন সাংসদে। পশ্চিমবংগ আৰক্ষীয়ে মমতা বেনাৰ্জীৰ নিৰ্দেশত কিন্তু যিসমূহ সজাতি দল সন্দেশখালীলৈ যাব বিচাৰিছে, বিশেষকৈ বিজেপিৰ সজাতি দল আৰু কংগ্ৰেছৰ সজাতি দল, যোৱাত বাধা প্ৰদান কৰিছে আৰু তেতিয়াই হস্তক্ষেপ কৰিবলগীয়া হৈছে উচ্চ ন্যায়ালয়ে। কলিকতা উচ্চ ন্যায়ালয়ৰ নিৰ্দেশত বিজেপিৰ এটা সজাতি দল শুভেন্দু অধিকাৰীৰ নেতৃত্বত সন্দেশখালীত উপস্থিত হৈছিলে, কিন্তু তাতো কিছু সংঘাতৰ সূত্ৰপাত হৈছিলে। যিগৰাকী পশ্চিমবংগ আৰক্ষীৰ শীৰ্ষ পৰ্যায়ৰ বিষয়াই, শিখ এজন বিষয়াই বিজেপিৰ সজাতি দলটোক বাধা দিছিলে, সেই দলটোক বিজেপিৰ নেতৃত্বই খালিস্তানী বুলিও অভিহিত কৰিছিলে আৰু ইয়াতে সংঘৰ্ষৰ সূত্ৰপাত হৈছিল। অনাগত সময়ত সন্দেশখালীৰ সমগ্ৰ বিষয়টোৱে কোন দিশে অগ্ৰগতি লাভ কৰে ৰাজনৈতিকভাৱে সেয়া লক্ষণীয় হ'ব, কিন্তু সমাগত 2024ৰ নিৰ্বাচন, এই নিৰ্বাচনত সন্দেশখালীক কেন্দ্ৰ কৰি কিন্তু উত্তপ্ত হৈ পৰিছে পশ্চিমবংগই। এগৰাকী কৰ্মৰত সাংবাদিককো পশ্চিমবংগ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আৰু মমতা বেনাৰ্জীয়ে দাবী কৰিছে সন্দেশখালীৰ সংঘৰ্ষৰ আঁৰত আছে বিজেপি আৰু RSS। গতিকে এই মুহূৰ্তত সন্দেশখালী হৈ পৰিছে পশ্চিমবংগত এক ৰাজনৈতিক প্ৰয়োগশালা। ইয়াৰ মাজতে সেই ভুক্তভোগী মহিলাসকলে কেনেধৰণে ন্যায় পাব, সেয়াহে ডাঙৰ প্ৰশ্ন।